गाइस वेलकम बैक टू माय यूट्यूब चैनल। सो गाइस आज का वीडियो कुछ अलग किस्म का होने वाला है क्योंकि आज मैं फोटो शूट करके दिखाने वाला हूँ, ठीक है। सो लोकेशन ये है कि धुनिया जगह सब मैंने यहाँ जी फोटो शूट तो करी मैं मैंने अलग नेचारेल एरिया भी कभार कर चेस्ा कर আজিকালি মানে হেৰি হৈছে নহয় বৰষুণ চৰুখুণ দিছে আৰু গছৰ আগ পাত কিবা কিবি এইবিলাক ওলাইছে, সেইকাৰণে জেগাটো বহুত ধুনীয়া লাগিল মানে, সেইকাৰণে মই ফটো শ্বুটটো কৰিম বুলি ভাবিছোঁ। যি মই ইউজ কৰিম এইটো কেনন R10, বেছিদিন হোৱা নাই, কেইদিনমান আগতে ইউজ কেইদিনমান আগতে কিনিছোঁ মই এইটো। চ' এইটোৰ লগত আছে কিট লেন্স, অনলি কিট লেন্স, ইয়াৰ লগত কোনো ধৰণৰ বেলেগ এক্সট্ৰা লেন্স লোৱা নাই মই। চ' গাইজ মেইন লোকেশ্যনটো ইয়াতে চাওক, লগৰ বাগান, লগৰ বাগান, লগৰ বাগান, বেলেগ গছ, জামু গছ, এইটো জামু আপোনালোকে জানে, জামু কলা কলা যে থাকে সৰু সৰুকৈ এইটো জামুটো হয়। আৰু এইটো আমাৰ পুখুৰী, মানে পুখুৰী পাৰতে আছোঁ মই পাহাৰৰ ওচৰত, যিহেতু আমাৰ ঘৰত কি মন আছে চব এই গছ, এইটো সেনাৰু গছ না সোণাৰু হয় না কিবা কয়, ফটো তোলা ভিডিওকে বনাই দিও। গাইস মোৰ আগত এটা গৰু আছে, গৰু পোৱালি, চ' ফটো তুলিম মই এতিয়া চাব পাৰি। পোষ্ট দিছে গৰুটো। চ' গাইস আজিৰ ভিডিঅ'টো কৰোঁ, যদি ভাল লাগিছে লাইক কৰি যাব আৰু বেয়া লাগিছে তেনেহ'লে লাইক কৰি যাব।